অভিনেত্রী আইমী বৰুৱাৰ আহিছে এটি নতুন আপডেট। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই শুনিছে আৰু ভিডিঅ'টো থাম্বনেইলখন দেখিয়ে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। অভিনেত্রী আইমী বৰুৱাৰ তেওঁ শাহুন মাহৰ নিয়ম নীতি অনুযায়ী কেনেকৈ কি কৰে এইবোৰ সকলোবোৰ আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকে দেখিবলৈ পাব। গতিকে আশা কৰোঁ ভিডিঅ'টো ভাল পাব, শেষলৈকে চাব। আৰু যদি চেনেলটোত পোনপ্ৰথমবাৰৰ বাবে নতুনকৈ হৈছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। Thank you.